Hello everyone, মই মিতালী ৰাণী সকলোকে আমাৰ কিচেন আমাৰ ভ্লগছলৈ জনাইছোঁ স্বাগতম বন্ধু বান্ধৱীসকল আজি মই আপোনালোকলৈ লৈ আহিছোঁ আলু শুকান মাছ আৰু সৰিয়হেৰে বনোৱা সজিনা ৰেচিপি এই ৰেচিপিটো মই কেনেদৰে বনালোঁ জানিবলৈ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চাই লওক সজিনাখিনি ভালদৰে ধুই এনেদৰে টুকুৰা কৰি লৈছোঁ দুটা আলু কাটি লৈছোঁ এটা বিলাহী কাটি লৈছোঁ এটা পিঁয়াজ কাটি লৈছোঁ আৰু লৈছোঁ এটা শুকান জলকীয়া এয়া হৈছে শুকান শিঙৰা মাছ কেইফুটামান নহৰু লৈছোঁ সৰু দুটুকুৰা আদা লৈছোঁ তিনিটা জলকীয়া লৈছোঁ আৰু দুচামুচ সৰিয়হ অলপ সময়ৰ বাবে তিয়াই ৰাখিছোঁ এতিয়া এইখিনি পেষ্ট বনাই ল'ম সৰিয়হখিনি খুব মিহিকৈ পেষ্ট নকৰিলেও কোনো কথা নাই কেৰাহী গৰম হোৱাত তেল বাকি দিলোঁ তেল গৰম হোৱাত আধা চামুচ পাঁচফোৰণ ফুটিবলৈ দি দিলোঁ কাটি থোৱা পিঁয়াজ আৰু শুকান জলকীয়া দি দিলোঁ কাটি থোৱা আলুখিনিও দি দিলোঁ কাটি থোৱা চজিনাখিনিও দি দিলোঁ এতিয়া এইখিনি লৰাই লৰাই ল' ফ্লেমত ভাজি থাকিম প্ৰয়োজন অনুসৰি নিমখ দি দিলোঁ এতিয়া ঢাকনি লগাই ল' ফ্লেমত কিছু সময় সিজিবলৈ দি দিম কাটি থোৱা বিলাহী দি দিলোঁ পুনৰ ঢাকনি লগাই ল' ফ্লেমত কিছু সময় সিজিবলৈ দি দিলোঁ চজিনা আৰু আলু ভালদৰে সিজিছে এতিয়া এখন প্লেটত এইখিনি উঠাই লওঁ এচামুচ তেল বাকি দি দিলোঁ তেল গৰম হোৱাত আদা নহৰু জলকীয়া আৰু সৰিয়হৰ পেষ্টখিনি বাকি দিলোঁ আৰু প্ৰয়োজন অনুসৰি হালধি গুড়ি দি দিলোঁ আধা চামুচ জিৰা গুড়ি দি দিলোঁ এতিয়া এইখিনি খুব ভালদৰে ল' ফ্লেমত হেতাৰে লৰাই লৰাই ভাজি ল'ম মই সৰিয়হখিনি খুব মিহিকৈ পেষ্ট বনাই লোৱা নাই অলপ গোটাকৈ ৰাখিছোঁ অকণমান পানী দি দিলোঁ শুকান মাছখিনি ভালদৰে ধুই দুই তিনি মিনিট সময়ৰ বাবে গৰম পানীত ডুবাই ৰাখিছোঁ আদা নহৰু আৰু সৰিয়হৰ পেষ্টখিনি শুকান হৈ আহিছে সেয়েহে পুনৰ পানী দি দিলোঁ এতিয়া ইয়াতে তিয়াই ৰখা শুকান মাছখিনি এটা এটাকৈ দি দিম ভাজি থোৱা চজিনা আৰু আলুখিনি দি দিলোঁ কিছু সময় ল' ফ্লেমত ভালদৰে লৰোৱাৰ পিছত পুনৰ ইয়াতে অকণমান পানী বাকি দি দিলোঁ আমি প্ৰায়ভাগে সৰিয়হ বেছি সময় তিয়াই ৰাখোঁ আৰু খুব মিহিকৈ পেষ্ট বনাই লওঁ নহয়নে সৰিয়হখিনি খুব মিহিকৈ পেষ্ট নকৰি এনেদৰে গোটা গোটাকৈ ৰাখিবচোন আৰু চজিনা আলু শুকান মাছ শুকানকৈ ভাজিব খাবলৈ খুব জুতি লগা হয় শুকান মাছ আলু সৰিয়হৰ লগত চজিনাৰ ব্যঞ্জন বনোৱা মোৰ এতিয়া সম্পূৰ্ণ হৈ গ'ল মই গেছ ষ্টভ অফ কৰি ঢাকনি লগাই দিলোঁ গৰম গৰম ভাতৰ সৈতে এই ব্যঞ্জনবিধ খাবলৈ খুব জুতি লগা হয় মই আশা ৰাখিছোঁ আপোনালোকেও এই ব্যঞ্জনবিধ বনাই খাব সকলোৱে সতৰ্ক থাকক সুস্থ থাকক ধন্যবাদ